কভিড পেণ্ডেমিকৰ আগতে বিশ্বৰ কমেও আঠত্ৰিশখন দেশত মিউকৰ্মাইক'চিছ অৰ্থাৎ ভেঁকুৰৰ আক্ৰান্তৰ ঘটনা পোহৰলৈ আহিছে ইণ্টাৰনেশ্যনেল ফাংগেল এডুকেশ্যনৰ মতে ভাৰত আৰু পাকিস্তানত বছৰি প্ৰতি দহ লাখ জনসংখ্যাৰ ভিতৰত এশ চল্লিছটা কলা ভেঁকুৰত আক্ৰান্ত লোক চিনাক্ত হৈ আহিছে ভেঁকুৰৰ সংক্ৰমণৰ বিশেষজ্ঞ মেনচেষ্টাৰ বিশ্ববিদ্যালয়ৰ ডাঃ ডেভিড ডেনিঙে উল্লেখ কৰিছে যে মহামাৰীৰ আগতে ভাৰতত ক'লা ভেঁকুৰৰ যি ঘটনা সেই ঘটনা পৃথিৱীৰ আন প্ৰান্ততকৈ অধিক আছিল বিশেষজ্ঞৰ মতে মিউ কৰ্মাইক'চিছ অনিয়ন্ত্ৰিত ডায়েবেটিছৰ সৈতে দৃঢ়ভাৱে সম্পৰ্কিত ভাৰতত যথেষ্ট পৰিমাণে ডায়েবেটিছ ৰোগী আছে যাৰ বাবে ক'লা ভেঁকুৰত আক্ৰান্ত লোকৰ সংখ্যাও বৃদ্ধি হৈ গৈ আছে এক গৱেষণাৰ মতে কভিডৰ পৰা মুক্ত হৈ ভেঁকুৰত সংক্ৰমিত হোৱা চৌৰান্নব্বৈ শতাংশ লোক ডায়েবেটিছ ৰোগী ইয়াৰে সৰ্বাধিক কিন্তু ভাৰতৰ বিশ্বৰ ভিতৰত ভাৰতত ক'লা ভেঁকুৰৰ সংক্ৰমিত লোকৰ হাৰ প্ৰায় এতিয়া এসত্তৰ শতাংশ ভাৰতৰ প্ৰতিবেশী ৰাষ্ট্ৰ পাকিস্তান কওক বা বাংলাদেশী কওক বৃহৎ হাৰত ডায়েবেটিছ ৰোগী আছে যদিও ক'লা ভেকুৰত কিন্তু আক্ৰান্ত লোকৰ সংখ্যা সীমিত বাংলাদেশত মাত্ৰ এজন ক'লা ভেঁকুৰত আক্ৰান্ত ৰোগীহে এতিয়ালৈকে ধৰা পৰিছে ঠিক একেদৰে পাকিস্তানত চলিত সপ্তাহত ক'লা ভেকুৰত পাঁচগৰাকীকৈ লোক সংক্ৰমিত হৈছে আৰু বিপৰীতে বাৰ মে' পৰ্যন্ত চাৰিজনৰ মৃত্যু হৈছে পাকিস্তানত আনহাতে ব্ৰাজিলত এতিয়ালৈ এনেধৰণৰ ঊনত্ৰিছটা ঘটনা ধৰা পৰিছে যদিও এইসমূহৰ কিমান ডায়েবেটিক বা কভিড আক্ৰান্ত সেয়া এতিয়াও স্পষ্ট হোৱা নাই আমেৰিকা যুক্তৰাষ্ট্ৰত মুঠ জনসংখ্যাক ন দশমিক তিনি শতাংশ ডায়েবেটিছত আক্ৰান্ত আনহাতে আমেৰিকাত কভিড আক্ৰান্ত লোকৰ সংখ্যা বিশ্বৰ ভিতৰত সৰ্বাধিক কিন্তু কলা ভিকুৰত আক্ৰান্ত লোকৰ সংখ্যা অতি নগণ্য আমেৰিকাৰ চেণ্টাৰছ ফৰ ডিজিজ কণ্ট্ৰলৰ মতে মাত্ৰ তিনি শতাংশ লোকৰ ডায়েবেটিছ লোকেহে চিনাক্ত নহয় ভাৰত বাংলাদেশ শ্ৰীলংকা আৰু নেপালৰ প্ৰায় সাতাৱন্ন শতাংশ লোক ডায়েবেটিছত আক্ৰান্ত লোক চিনাক্ত নোহোৱাকৈ থাকি যায় অনুমান কৰা হৈছে যে পাকিস্তানত ধৰা নপৰা ডায়েবেটিছ ৰোগীৰ সৰ্বাধিক কিৰ্গিস্তানৰ ইণ্টাৰনেশ্যনেল স্কুল অৱ মেডিচিনৰ বিশেষজ্ঞ ডাক্তৰ হৰিপ্ৰসাদ প্ৰকাশৰ মতে ভাৰতীয় লোকে নিয়মিত স্বাস্থ্য পৰীক্ষা নকৰোৱাৰ বাবেই ডায়েবেটিছ ৰোগীৰ সংখ্যা অনিয়ন্ত্ৰিত ৰূপত বৃদ্ধি পাইছে আনহাতে সৰ্বাধিক সংখ্যকৰ ডায়েবেটিছ ধৰা পৰে অন্য ৰোগৰ পৰীক্ষাতকৈ সঠিক ৰূপে চিকিৎসা নকৰোৱাৰ বাবে ভেঁকুৰজনিত ৰোগৰ সংক্ৰমণৰ সম্ভাৱনাও বৃদ্ধি পাই গৈ থাকে আফ্ৰিকীয়া অঞ্চলত প্ৰায় ষাঠি শতাংশ ধৰা নপৰা ডায়েবেটিছ ৰোগী আছে যদিও ভেঁকুৰ জনিত ৰোগত সংক্ৰমিত ৰোগীৰ হাৰ মাত্ৰ তিনি শতাংশ ভাৰতত ক'লা ভেকুৰৰ সংক্ৰমিত লোকৰ সংখ্যা বৃদ্ধিৰ আঁৰত ডায়েবেটিছ হৈছে অন্য এক কাৰণ আৰু সেই সম্পৰ্কে ইতিমধ্যেই চৰ্চা চলি আছে ইতিমধ্যেই চিন্তা চৰ্চাত যথেষ্ট ব্যস্ত হৈ পৰিছে আমাৰ বিশেষজ্ঞসকল